নমস্কার বন্ধুসকল, স্বাগতম জানাইছো আপোনালোকক মোৰ ইউটিউব চেনেল বিটুবনৰ কৃতিসলৈ। বন্ধুসকল, আপোনালোকৰ অনুৰোধ মৰ্মে আজি মই লিখিত ওপৰত আপোনালোকক অলংকাৰ কেইটামান দিব বিচাৰিছোঁ। আপোনালোকে অলংকাৰখিনি আপোনালোকৰ বহুত লিখি ল'ব, আপোনালোকৰ বাহিৰ মানুহৰ তেতিয়া সুবিধা হ'ব। আৰু যদিহে আপোনালোক নতুন শিকাৰো তেনেহ'লে মোৰ চেনেলটো আগৰ পৰাই যিখিনি মই ভিডিঅ' দিছোঁ সেই ভিডিঅ'খিনি আপোনালোকে চাব। আৰু আজিৰ যিটো টিউটৰিয়েল, সেই টিউটৰিয়েলটো বিগিনাৰ্ছৰ কাৰণেই হ'ব। প্ৰথম যেতিয়া আমি বাঁহী বজাবলৈ আৰম্ভ কৰিম, আমি কেনেদৰে বাঁহী বজাব লাগিব, কোনটো ফুটাত কি স্বৰ ওলাব, সেই বিষয়ে আজি মই এই টিউটৰিয়েলটিত দিব বিচাৰিছোঁ। সেইখিনি মই লিখিতৰ ওপৰত দিছোঁ আপোনালোকক। মই মুখেৰে কৰি নিদিওঁ বা আজি বজাই নেদেখুৱাওঁ, আপোনালোকক মই বহীত লিখি থৈছোঁ, আপোনালোকে তাৰপৰা আপোনালোকৰ বহিলে টুকি ল'ব। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ চেনেলটো আগবাঢ়ি গৈ থাকিব, আৰু সেয়াই হ'ল, আৰু সেয়াই হ'ব মোৰ উৎসাহ। গতিকে আজি যেনেদৰে টিউটৰিয়েল দিছোঁ, কাইলৈ আকৌ তেনেদৰে মই দিবলৈ মানে উৎসাহিত হ'ম। গতিকে আপোনালোকে আপোনালোকৰ বন্ধুসকলকো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব আৰু এই বিষয়ে জনাব। ঠিক আছে, তেনেহ'লে আহক মই আপোনালোকক এইখিনি যিখিনি অলংকাৰ সেইখিনি দি দিছোঁ। ইয়াৰ চাওক বন্ধুসকল, মই আপোনালোকক বাঁহীটোৰ সৈতে আঁকি মেলি কেনেদৰে ক'ত শব্দকেইটা ওলাব আপোনালোকক দিছোঁ, আঁকি দিছোঁ। আপোনালোকে নিশ্চয় দেখিছে শেষৰ পৰা তিনিটা আঙুলি দাঙি দিলে চা স্বৰটো ওলাব, তাৰপিছত ক্ৰমান্বয়ে এটা এটাকৈ দাঙি গৈ থাকিলে ৰে গা মা। মাটোত আটাইকেইটা আঙুলি দাঙি দিব লাগিব, আটাইকেইটা আঙুলি খুলি দিলে মা হ'ব, আৰু আটাইকেইটা আঙুলি বন্ধ কৰিলে পা ওলাব। তাৰমানে আটাইকেইটা আঙুলি যেতিয়াই দাঙিব তেতিয়া মা হ'ব, আৰু আটাইকেইটা আঙুলি যেতিয়াই বন্ধ কৰি দিব তাৰপৰা পা স্বৰটো ওলাব। তাৰপিছত লাহেকৈ পাৰটো ওলোৱাৰ পিছতে আপুনি শেষৰ আঙুলিটো দাঙি দিব ধা হ'ব, তাৰপৰা ক্ৰমান্বয়ে আকৌ ইটো দাঙি দিব নি হ'ব, তাৰপৰা আকৌ তিনিওটা আঙুলি দাঙি দিলে এইটো হ'ব তাৰ সপ্তকৰ চাহটো ওলাব। মই এই বিষয়ে ভিডিঅ' দিয়া আছে, আপোনালোকে চাই গামাখিনি কেনেকৈ আপোনালোকে সেইখিনি দিয়া আছে, আপোনালোকে ভিডিঅ'কেইটা চাব। আৰু তথাপিও আপোনালোকক মই দি দিছোঁ, কেইজনমান ছাত্ৰই কৈছে যে লিখিতৰ ওপৰতে মোক দিবচোন, গতিকে মই কৈ দিয়াতকৈ আজি লিখি দিছোঁ আপোনালোকক, আপোনালোকৰ সুবিধাৰ অৰ্থে। গতিকে আপোনালোকে লিখি ল'ব আপোনালোকৰ বহি, তেতিয়া আপোনালোকৰ বজাবলৈ সুবিধা হ'ব। তাৰপিছতে দিয়া আছে আৰোহণ অৱৰোহণীয়া চাৰে গা মা পা ধা নিচা কেনেকৈ আৰোহণ আৰু অৱৰোহণ কৰি, প্ৰথম যেতিয়া আমি চা ৰে গা মা পা ধা নিচা বজাওঁ সেইটোক ক'ব আৰোহণ, আৰু যেতিয়া আমি ওপৰৰ পৰা আকৌ তললৈ নামি আহিম সেইটোক কয় অৱৰোহণ। যেনে চা ৰে গা মা পা ধা নিচা, সেইটো আৰোহণ বুলি কয়। আকৌ যেতিয়া ওপৰৰ পৰা নামি আহিম এইটো কয় অৱৰোহণ। আপোনালোকে এই কথাটো এতিয়া গম পালে যে প্ৰথম আমি যেতিয়া চাৰ পৰা ক্ৰমান্বয়ে বজাই যাওঁ সেইটো কয় আৰোহণ, আকৌ যেতিয়া চাৰ পৰা ক্ৰমান্বয়ে নামি আহে সেইটো কয় অৱৰোহণ। এইটো আপোনালোকে লিখি ল'ব, এনেদৰে আঁকিও ল'ব, দৰকাৰ হ'লে বাঁহীটো লিখি ল'ব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। তাৰপিছতে অলংকাৰ দুগুণ লয় দিয়া আছে ইয়াত আৰোহণ আৰু অৱৰোহণ, এইখিনি আপোনালোকে লিখি ল'ব। মই লিখিতৰ ওপৰত দি দিছোঁ আপোনালোকৰ সুবিধাৰ কাৰণেই, এনেদৰে মই দি দিছোঁ। আগতেও মই এনেকৈ চাৰে গা মা ক'ত কেনেকৈ উলিয়াব লাগে সেই বিষয়ে আপোনালোকক দিয়া আছে, ভিডিঅ'খিনি চাই থাকিব, আপোনালোকে নিশ্চয় ভালদৰে বুজি ল'ব পাৰিব। এইখিনি মই দি দিছোঁ, আপোনালোকে লিখি ল'ব। মই আপোনালোকক এনেদৰে দি যাবলৈ চেষ্টা কৰিম প্ৰতিটো ভিডিঅ'তে। আৰু দুই এটা গীতো মাজে মাজে মই দি আছোঁ আপোনালোকক নোটেশ্যনৰ সৈতে, সেইখিনিও চাই থাকিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্টটো নিশ্চয় কৰিব। আৰু আপোনালোকে লগৰ লগৰীয়াসকলকো মোৰ চেনেলটোৰ বিষয়ে জনাব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নোকোৱাকে নাথাকিব। খালি সেইটো লিখি লওক, তিনিগুণ লয় এইটো দিয়া আছে চা চা চা, কেনেকৈ বজাব লাগিব এই বিষয়ে মই ভিডিঅ' দিয়া আছে, আপোনালোকে চাই ল'ব। আপোনালোকৰ সুবিধাৰ কাৰণে মই এনেকৈ লিখি দিছোঁ।
kalau potong pada kari semua itu anda lihi lebo cukup rias koi bo zimane e olongka ini bazabo olongka apa palra zimane bazabo abang nukar himane muli khor hobo bondo hokto kor pa ta hokto kule keneke uthibo lage itu mau di asap nuke apa lo pernah mau video ini saja bu, ya aku lo ini gempa aja bu. Tiga setengah hole? Aku nolak ini kilo bu, atau main Android di luar aku nolak kor, data stok hobi dah hasil mau habis tuh, Aku tiba-tiba lagi ada komen, set komen kuih, Bu. Manis saja lagi, saya setakuih.